এনেকুৱা এটা দিন আছিলে যিটো দিনত খাবলৈ কান্দিছিলোঁ, এযোৰ মাথো কাপোৰলৈ কান্দিছিলোঁ, এসাজৰ ভাতৰ বাবে কান্দিছিলোঁ। কিমান যে ধৈৰ্য সহ্য সকলোখিনি জীয়াই জীয়াই বুকুত কান্দি কান্দি জীয়াই ৰাখিছিলোঁ আজি, সেইবাবে ধৈৰ্য সহ্য থকাৰ বাবে আজি মোৰ জীৱনৰ গতিপথ সঁচাকৈয়ে বহু ধুনীয়া হৈ পৰিল। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰি বলক। আজি মোক ৰূপাই চাইডিঙলৈ মাতিছিল। ৰূপাই চাইডিঙত থকা মৌচুমী বিউটি পাৰ্লাৰ এণ্ড একাডেমীখনত আজি মোক বহুত ধুনীয়া এটা আশা তেওঁলোকে পূৰণ কৰিবলৈ গৈছে। আজি 8 মাহমানৰ আগতে মৌচুমীয়ে মোক এটা ফটোশ্বুট কৰাৰ আশা লৈ আছিল, কিন্তু সময় সাপেক্ষে আমি দুয়োৱে মিলাব পৰা নাছিলোঁ। আৰু আজি এই শুভ দিনটো আহি পোৱাৰ কাৰণে আজি এটা ফটোশ্বুট কৰিব আহিছোঁ আপোনালোকক। ইয়াৰ মাজতে এটা কথা কওঁ, জীৱনত কোনোবাই ঠাট্টা মৰা মানুহ বহুত ওলাব, বহুতে বেয়াকৈ ক'ব, কিন্তু নিজৰ গতিপথ কেতিয়াও সলনি নকৰিব। আৰু মোৰ জীৱনত চাওকচোন, মোৰ জীৱনৰ কাহিনী সকলো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ। বিবাহ পাশত আবদ্ধ হোৱাৰ পৰা বৰ্তমান সময়লৈকে আজি মোৰ 11 বছৰ পাৰ হ'ল, কিন্তু মই সুখত থকা মাথো আজি সন্তানটি জন্ম হোৱা 3 বছৰমানৰ পাছৰ পৰাহে বৰ্তমান মোৰ সুখ আহিছে। কিমান যে কষ্ট পাৰ কৰিছিলোঁ, এযোৰ কাপোৰ মাথো এযোৰ কাপোৰৰ কাৰণে কান্দিছিলোঁ, এটা ব্লাউজ, এটা পেটুগুট, এসাজ ভাতৰ কাৰণে কান্দিছিলোঁ, কিন্তু আজি চাওকচোন কিমান সুখত আছোঁ। যিসকল মানুহে মোক ঠাট্টা মস্কৰা, যিসকলে মোক ইটিকিং কৰিছিলে, আজি তেওঁলোকে দেখি মোক হতবাক হৈ পৰে, কি কাৰণে এনেকুৱা কৰিছিলোঁ, বা আজি কিমান ধৈৰ্য থাকিলে মানুহ এগৰাকী ইমানখিনি কৰিবলৈ জীৱনত সক্ষম হ'ব পাৰে। কেতিয়াও কোনোবাই হাঁহিছে বুলি আপোনালোকে হাঁহিৰ পাত্ৰ হ'ব, কিন্তু সেই কথাখিনি আপোনালোকে বুকুত কেতিয়াও গুৰুত্বপূৰ্ণ নল'ব, বুকুত এনেকুৱা এটা হিচাপে ল'ব যাতে আপুনি জীৱনত কিবা এটা কৰিব পাৰে। আৰু মোক প্ৰথমবাৰৰ কাৰণে মেকআপ কৰিছিলে গুৱাহাটীৰ মনালিছা ৰেড কাৰ্পেটৰ পৰা, আৰু মোৰ প্ৰথম ধুনীয়া জীৱনৰ আটাইতকৈ ধুনীয়া সময়খন তাত পাৰ কৰিছিলোঁ। কাৰণ মেকআপ কৰিবলৈ তাহানি দিনৰ পৰা কাৰোবাক দেখিলে মন যায়, কিন্তু কৰিব পৰা নাছিলোঁ। আৰু মোক মেকআপ কৰি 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 কৰিয়ে এতিয়া মই কেতিয়া যে টোপনি গুচি গ'লোঁ গমকে নাপালোঁ। আৰু দ্বিতীয়বাৰৰ কাৰণে মোক মানসে ডিব্ৰুগড়ত কৰিছিলে, আপোনালোকে সেই দুবাৰ আপোনালোকে দেখা পাইছে, আৰু তৃতীয়বাৰৰ কাৰণে এতিয়া মৌচুমীয়ে মোক কৰিছে, আৰু অলপ পাছতে আপোনালোকে মোৰ ফাইনেল ৰূপটো দেখা পাব। আৰু মৌচুমীহঁতে যেতিয়া মোক মেকআপ কৰি আছিলে, হাতত মেহেন্দি লগাই আছিলে ষ্টুডেণ্ট দুয়োগৰাকীয়ে, তেতিয়া যে মই টোপনি গুচি গ'লোঁ কাৰণে মই বহুখিনি পাহৰিয়ে গ'লোঁ। আৰু এই দুগৰাকী কিন্তু মেকআপ মেহেন্দি আৰ্টিষ্ট নহয় দেই, তেওঁলোকে মোবাইলত চাই চাই ধুনীয়াকৈ মোক মেহেন্দি লগাই দিলে। আৰু লাহে লাহে কৰি চাওক, গোটেইখিনি কাম সম্পূৰ্ণ হ'ল, আৰু এতিয়া আপোনালোকে মোৰ সম্পূৰ্ণ ফাইনেল ৰূপটো দেখিবলৈ পাব। মোৰ সম্পূৰ্ণ ৰূপ মৌচুমীয়ে দিলে, বহুত ধুনীয়াকৈ সজাই বৰাই তুলিছে, আচৰিত ধুনীয়া। লগতে তুমি কি ক'বা, আপুনি আহিলে বহুত বেছি ধন্যবাদ। আৰু আজি মই মেকআপটো কেনেকুৱা লাগিছে আপোনালোকে জনাব, কেনেকুৱা লাগিছে মেকআপ, হেয়াৰ ষ্টাইল কেনেকুৱা লাগিছে জনাব। আৰু মই মেকআপটোৱে কৰিছোঁ, আৰু তাতে তাৰমানে আজি জুৱেলাৰীখিনি আছে কণমানি জুৱেলাৰী ডিব্ৰুগড়, খুব ধুনীয়া ধুনীয়া জুৱেলাৰী কালেকশ্যনো তাত পোৱা যায়, আপোনালোকে তেওঁলোকৰ পেজত গৈ চাব পাৰিব, কণমানি জুৱেলাৰী বুলি মাৰিলে হ'ব ফেচবুক ইনষ্টাগ্ৰামত। আৰু আজি কাপোৰযোৰ কেনেকুৱা লাগিছে জনাব, কাপোৰযোৰ হৈছে চানেকি টেক্সটাইল, ৰূপাই চানেকি টেক্সটাইলৰ কাপোৰ হয়, তেওঁলোকৰ বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছে, অকল পাটৰে নাই, মুগাৰো আছে, টচ মুগাৰ বিভিন্ন ধৰণৰ আছে। চ' কেনেকুৱা লাগিছে আপোনালোকে জনাব, কমেণ্ট কৰিব, যিহেতু এইটো মই একচুৱেলি ক্লাছ ডেম'ষ্ট্ৰেশ্যন আছিলে আজি, মেকআপৰ ব্ৰাইডেল লুক কৰিছিলোঁ আজি। চ' এইটো 12th বেটছৰ ক্লাছ চলি আছিলে মোৰ, নেক্সট 13th বেটছৰটো 2 জুলাইৰ পৰা ষ্টাৰ্ট হ'ব। ইণ্টাৰেষ্টেড কিবা থাকিলে, শিকিব বিচাৰিলে মোৰ কণ্টেক্ট নাম্বাৰটো মই শ্বেয়াৰ কৰি দিছোঁ, আপোনালোকে কণ্টেক্ট কৰিব পাৰিব আৰু ডিটেইলছখিনি জানিব পাৰিব। মেকআপৰ কোৰ্চে হওক বা বিউটিচিয়ানৰ কোৰ্চে হওক, যিকোনো কোৰ্চে ইয়াত কৰিব পাৰিব। চ' মই কণ্টেক্ট নাম্বাৰটো শ্বেয়াৰ কৰি দিছোঁ, 9678515523, এইটো মোৰ কণ্টেক্ট নাম্বাৰ হয়, এইটো নাম্বাৰত কণ্টেক্ট কৰিলে আপোনালোকে ডিটেইলছখিনি জানিব পাৰিব।